আজি ৰণৰ দিনটো বৰ ভাল। স্কুলৰ পৰা আহিয়েই সি ঘৰৰ চৌহদত এটা কুকুৰ পোৱালি ঘূৰি ফুৰা দেখিলে। গেটৰ ওচৰৰ পৰা সি তাৰ ওচৰলৈ দৌৰি গ'ল। ৰণ আহিব বুলি বাট চাই থকা মাকে ৰণৰ বেগৰ ভিতৰত থকা টিফিন বক্স আৰু চামুচৰ ঘহনিত হোৱা খিটিং খিটিং শব্দ শুনি খিৰিকীৰে বাহিৰলৈ চালে। সি দৌৰি যোৱা দেখি কুকুৰ পোৱালিটো একে ঠাইতে থিয় হৈ ৰ'ল। ৰণ ওচৰলৈ অহাত পোৱালিটো ৰণৰ মুখলৈ চাই বহি পৰিল। ৰণেও আঠুকাঢ়ি তাৰ ওচৰত বহি কুকুৰ পোৱালিটোক সুধিছে, তুমি কোন? হা? তুমি কোন? মই তোমাক কোলাত ল'মনে? বুলি কৈয়ে সি তাক কোলাত তুলি ল'লে। কুকুৰ পোৱালিটো ৰণৰ মুখলৈ চাই থাকিল। সি তাৰ লগত কিবা কিবি কথা পাতি লাহে লাহে খোজকাঢ়ি আহি বাৰান্দাত উঠিল। মাকে ভিতৰৰ পৰাই শুনা পালে ৰণে তাক কৈছে, তোমাৰ নাম লোলা নেকি? মোৰ তোমাক লোলা বুলি মাতিব মন গৈছে। মাকে ওলাই আহি ৰণলৈ চাই হাঁহি ক'লে, ক'ত পালা সেইটো? ৰণে উজ্জ্বল মুখখনেৰে উত্তৰ দিলে, ভগৱানে দিছে। আবেলি দেউতাক অফিচৰ পৰা অহাৰ পিছত ৰণে দেউতাকক ক'লে, দেউতা, তুমি এটা প্ৰিণ্ট আউট উলিয়াই দিবাচোন। দেউতাকে কিহৰ প্ৰিণ্ট আউট বুলি সোধাত ৰণে ক'লে, এটা হেৰুৱা কুকুৰ পোৱালি পাইছো বুলি লিখিবা। লগতে মোৰ মাৰ ফোন নম্বৰটো তাত লিখি দিবা। সি দেউতাকৰ ওচৰৰ পৰা আঁতৰি যোৱাৰ পিছত দেউতাকে মাকক ক'লে, সৰু ল'ৰা-ছোৱালীবোৰৰ মনবোৰ ইমান চাফা, কিহে মানুহক মনবোৰ ইমান জটিল কৰে বাৰু? কাহিনীটো কণ্টিনিউ কৰিম, চাই থাকিব।